অন্য অন্য গোষ্ঠীতে এটা বিশেষ জনগোষ্ঠীর শ্রেষ্ঠতা প্রতিপন্ন করার এটা উদ্দেশ্য হয়ে আছে। সম্মিলনৰ নলবাৰী জিলা সমিতিৰ আতিথ্যত ছপাইগাৰী আঞ্চলিকৰ সহযোগত সম্ভ্ৰমা আঞ্চলিক দুৰ্গা মন্দিৰত উদযাপন কৰা হৈছে। কলিতা জনগোষ্ঠীগতভাৱে বিভিন্ন সাংবিধানিক সুবিধা বিশেষ সুবিধা অধিকাৰৰ পৰা বঞ্চিত হৈ আহিছে। কলিতা জনগোষ্ঠীটোক ভাৰতীয় অনুসূচীৰ কোনো এটা অনুসূচীতে অন্তৰ্ভুক্ত নকৰি সাধাৰণ শ্ৰেণীভুক্ত কৰি ৰখাৰ ফলত আমাৰ জনগোষ্ঠীৰ নৱপ্ৰজন্মই শৈক্ষিক কৰ্মসংস্থাপন ভূমি অধিকাৰ আদি অধিকাৰসমূহ হেৰুৱাই এতিয়া এটা দুৰ্বল জনগোষ্ঠীত পৰ্যৱসিত হ'বলৈ লৈছে। আমি ইয়াৰ পৰিত্ৰাণৰ অৰ্থে কলিতা জনগোষ্ঠী ভাৰতীয় সংবিধানৰ আধাৰত অনুসূচিত জনজাতি ঘোষণা কৰি ভাৰতীয় সংবিধানৰ ষষ্ঠ অনুসূচীত কলিতা জনজাতিক অন্তৰ্ভুক্ত কৰিবলৈ দাবী জনাই আহিছে। কলিতা জনগোষ্ঠীৰ ভৱিষ্যতৰ সেইটো সংক্ৰান্তত আপোনালোকে কৈছে কথাখিনি, কিন্তু কথা হ'ল যে আজিৰ যিটো সন্ধিক্ষণ, এই সন্ধিক্ষণত যিটো সংৰক্ষণ ব্যৱস্থা, এই সংৰক্ষণ ব্যৱস্থাই কমপ্লিট আমাৰ কলিতা জাতি বা কলিতাৰ যিখিনি মানুহ আছে, জনগোষ্ঠীৰ মানুহ আছে, এই মানুহখিনিক বিশেষভাৱে ক্ষতিগ্ৰস্ত কৰিছে। আজি আপোনালোকে জানে যে এখন কলেজত নামভৰ্তি কৰিবলৈ হ'লে যিটো এটা সংৰক্ষণ ব্যৱস্থাৰ দ্বাৰা নামভৰ্তি কৰিছে বা কৰাৰ ব্যৱস্থা কৰিছে, এই সংক্ৰান্তত এজন কলিতা জনগোষ্ঠীৰ ছাত্ৰই 93 বা 95% নম্বৰ লাভ কৰিও এখন কলেজৰ পৰা তেওঁ বঞ্চিত হৈছে, যাৰ ফলত নেকি তেওঁলোকৰ মানসিকভাৱে তেওঁলোক ক্ষতিগ্ৰস্ত হৈছে। আজি এজন ছাত্ৰই একোখন বেঞ্চত বহিয়ে তেওঁলোকে স্কলাৰশ্বিপ পায়, মেৰিটে যিটো স্কলাৰশ্বিপ পায়, কিন্তু আমাৰ কলিতা জনগোষ্ঠীৰ যিখিনি ছাত্ৰ ছাত্ৰী তেওঁলোকে কিন্তু যথেষ্ট সংখ্যক নম্বৰ পোৱাৰ পিছতো স্কলাৰশ্বিপৰ পৰা তেওঁলোকে বঞ্চিত হয় মাত্ৰ জাতিগত প্ৰমাণ পত্ৰৰ বাবে। আৰু যাৰ ফলত নেকি ওচৰত থকা ছাত্ৰ ছাত্ৰীটোৱে যেতিয়া গম পাব যে মই স্কলাৰশ্বিপ পাইছোঁ, আৰু আমাৰ জনগোষ্ঠীৰ ছাত্ৰ ছাত্ৰীয়ে যেতিয়া ভাবিব যে আমাৰ স্কলাৰশ্বিপ নাই কাৰণ মই কলিতা জনগোষ্ঠীৰ ছাত্ৰ, গতিকে যাৰ ফলত এইটোৱে ক্ষেত্ৰই কি কৰিছে, আমাৰ ল'ৰা ছোৱালীক মানসিকভাৱে হেৰি কৰিছে। আৰু এইবিলাক বন্ধ হ'ব লাগে, এইটোৱে আমাৰ এটা কথা আছে। আৰু দ্বিতীয় কথাটো আমাৰ সাংবিধানিকভাৱে যিহেতু আমি প্ৰায় ঐতিহাসিক যুগৰ পৰা আমাৰ কলিতা জনগোষ্ঠীৰ আমাৰ প্ৰাগৈতিহাসিক যুগৰ পৰা ইয়াত বসবাস কৰা হৈছে, সংবিধানেও সেই কথাটো কৈছে যে প্ৰাগৈতিহাসিক যুগৰ পৰা বসবাস কৰা যিখিনি জনগোষ্ঠী আছে, এই জনগোষ্ঠীখিনিক সংবিধানে আমাৰ সংবিধানৰ 19 অন্তৰ্ভুক্ত কৰাৰ বাবে 1964 চনৰ যিটো প্ৰতিবেদন, সেই প্ৰতিবেদনটো আছে। আৰু সেই প্ৰতিবেদনমৰ্মে আমাৰ কলিতা জনগোষ্ঠীকো আমাৰ সাংবিধানিক সংৰক্ষণৰ আওতাত আনিব লাগে, এই কথাটোৱে আমাৰ মূল দাবী।